আপোনাৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিল হে পাবুকো তাজি সোণহেৰা জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কতো নাই যদি ৰয় আকাশৰে কোণতে মই হঠাৎ এটা সিদ্ধান্ত ল'বলগীয়া হ'ল। প্ৰীতিক পাহৰি যা, বহুত ভাল ছোৱালী আনিম। নহ'ব মা। কি? এতিয়া দেউতাই কথাবোৰ শুনিলে কেনেকুৱা পাব? আপোনালোক পালেহি। কি হ'ল, টেনচনত থকা যেন লাগিছে। আৰু কিবা হ'ল নেকি? ৰ'বচোন, খং নকৰিব। কি হ'ল? ৰ'বাচোন, সেইবোৰনো কি হ'বলৈ ধৰিছে মই নিজে একো বুজি পোৱা নাই। তাইটো কি কৈছে? তাইটো কি কৈছিল? খোলা খুলিকে নকওঁ কিয়? কোনে? প্ৰীতিয়ে কি কৈছিল? তাই তাই প্ৰকাশৰ সৈতে কোৰ্ট মেৰেজ কৰিছে আৰু মন্দিৰতে নিয়মটো কৰি একেবাৰে সিহঁতৰ ঘৰলৈ গুচি গৈছে। কিন্তু কিয়? বাপেক মাকৰ মূৰটো খাব নালাগিব জানো? কিয় সিহঁতে এনেকুৱা কৰিলে? তাইকটো আমি বেলেগলৈ বিয়া দিব খোজা নাছিলো। ইমানকণ ধৈৰ্য সিহঁতৰ নাই নে? আৰু কি কৈছে তাই? তাই কৈছে দেউতাৰ হেনো খৰচ কমাইছে, তাইৰ বিয়াত যি দিম বুলি ভাবিছে সেয়া তাইৰ একাউণ্টত ভৰাই দিব লাগিব। কি বুলি ভাবিছে তাই? আৰু তহঁতৰ কাৰণে মাৰ বাপেৰ কি? এইবোৰ পাগল সন্তান তুললো মই। তই যি কৰিলি সেয়া মুঠেও ভাল নকৰিলি, আৰু মই ভালকৈ বুজিছো সেয়া তোৰ নিজৰ সিদ্ধান্ত হবই নোৱাৰে। এতিয়াও কৈছো তাইক এইখন ঘৰৰ পৰা এতিয়াই উলিয়াই দে, কোনো কাৰণত এই ছোৱালীজনী মই সহ্য কৰিব নোৱাৰো। ৰচোন, এতিয়া এনেকৈ চিঞৰ বাখৰ কৰিলে নহব নহয়। আৰু কচোন, তোক কোনে বাধ্য কৰাইছিল? মামা মোক কোনেও বাধ্য কৰোৱা নাই। মিছা কথা নকবি, তাইৰ দেউতাকে মোৰ ওপৰত জেদ কৰি তাইক তোক আজি আনিবলৈ বাধ্য কৰাইছে। নহয় মামা, তোমালোকে বুজিবলৈ চেষ্টা কৰা, মোক তেওঁ কেতিয়াও জোৰ কৰা নাই। তেতিয়াহ'লে তোৰ বিয়া ঠিক হৈ থকা অৱস্থাত তই এনেকুৱা এটা কাম কিয় কৰিলি? তোকতো আজিলৈকে আমি একোৱে কোৱা নাছিলো, এনেকুৱা কি কথাৰ কাৰণে তই ইমান লৰালৰি কৰিব লগা হ'ল? মা, মই তোমালোকক ক'ম, আৰু তোমালোকেতো তেওঁক পচন্দ কৰি আঙুঠি পিন্ধাইছিলা। তোৰ পচন্দক সন্দেহ নকৰি তোলৈ ছোৱালী ঠিক কৰা হৈছিল যাতে তই মনত কষ্ট পাবলগীয়া নহয়। তই আমাৰ কথা এবাৰো চিন্তা নকৰিলি কিয়? মোক মিছা কথা কৈ লাভ নাই, সিহঁতে তোক বাধ্য কৰাইছে। মামা, তুমিয়েতো তেওঁলোকৰ ঘৰখনক এদিন প্ৰশংসা কৰিছিলা। কৰিছিলো, কাৰণ তেতিয়া মই বুজি পোৱা নাছিলো, আৰু তাতোতকৈ ডাঙৰ কথা হ'ল তই তাইক আগতেই পচন্দ কৰি থৈছিলি। এতিয়া মোৰ কথা ভাবিয়ে তোমালোকে প্লিজ এনেকুৱা বিদ্ৰোহ নকৰিবা, অন্ততঃ তেওঁলোকক সন্দেহ নকৰিবা। সন্দেহ আমাৰ হৈছে, আৰু সেইদিনাখনো তোৰ ভৱিষ্যতটোক লৈ মোৰ সন্দেহ হৈছিল যিদিনা ভণ্টিয়েকক চাবলৈ যাওঁতে বায়েক ওলাই আহিছিল। সেয়া মিছ আণ্ডাৰষ্টেণ্ডিং,
বিয়াখনৰ আগতে ঘৰখনৰ একমাত্ৰ ল'ৰাটো ঘৰেৰে ওলাই গৈছে। বায়েকে কোনোবা এজন ল'ৰাক মাৰি পুলিচ কেছ দিব লগা হৈছে। কোনোবা ভদ্ৰ মানুহৰ ঘৰত এইবোৰ কাৰবাৰ হয় নেকি? নহয় নহয়। সেইকাৰণে মই এইখন ঘৰলৈ ঘৰৰ মতামত নোহোৱাকৈ আগতীয়াকৈ গুচি আহিবলৈ বাধ্য হৈছোঁ। মই তোমাৰ পৰা কৈফত বিচৰা নাই। জানো, মই এইটোও জানো আপোনালোকে মোৰ ঘৰখনত ঘটি থকা কথাবোৰৰ কাৰণে মোৰ বিয়াখন ভাঙিও দিব পাৰে, আৰু মই মোৰ বিয়াখন ভাঙি যোৱাটো কেতিয়াও নিবিচাৰোঁ। তাৰমানে তুমি আমাৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিছা? নাই, আমাৰ মাজত যাতে কোনেও ষড়যন্ত্ৰ কৰিব নোৱাৰে তাৰহে ব্যৱস্থা কৰিছোঁ। প্ৰীতি, প্লিজ। মই মোৰ কথাখিনিতো ক'বই লাগিব। এইখন মোৰ ঘৰ, তুমি যিখন ঘৰৰ মজিয়াত থিয় হৈ ডাঙৰ ডাঙৰ কথা কৈ আছা, প্ৰয়োজন হ'লে মই তোমাক গতিয়াই বাহিৰ কৰি দিব পাৰোঁ। মা, প্লিজ। নোৱাৰি, কাৰণ মই এইখন ঘৰৰ বোৱাৰী আৰু মই অশিক্ষিত ছোৱালীও নহয়। আমাৰ মাজত ইতিমধ্যে বিয়া হৈ গৈছে। আমাৰ সম্পত্তি, আমাৰ ব্যৱসায়, এইবোৰ দেখি তই আচলতে মোৰ ল'ৰাটোক ফচাইছ। মা, প্লিজ। প্ৰীতি, তুমি ভিতৰলৈ যোৱা। বাহিৰলৈতো মই কাৰো আদেশতে নাযাওঁ, আৰু মই ইয়ালৈ আইনগত প্ৰক্ৰিয়াৰ মাজেৰে আহিছোঁ। প্ৰীতি, জাষ্ট ওৱান মিনিট প্ৰকাশ। মোৰ আপোনালোকক অপমান বা বেয়া ব্যৱহাৰ কৰিবলৈ অকণো আগ্ৰহ নাই। আপুনি প্ৰকাশৰ মা, আপুনি মামা, মই আপোনালোকক সন্মান কৰিব খোজোঁ। মাত্ৰ এইটোহে কওঁ, মই মোক অন্যায় কৰি থাকিলেও কেতিয়াও সহ্য নকৰোঁ। আপোনালোক দুয়োকে মই মোৰ এই কথাখিনি শ্ৰদ্ধাৰে জনাইছোঁ। চাচোন, দেউতাৰ আদৰ্শৰ নিচাটোৱেও সিহঁত দুটাক ষ্টেণ্ড কৰি ধৰি ৰাখিব নোৱাৰিলে। এইটো কথা মই বুজি নাপাওঁ যে কিয় ঘপককৈ গুচি গ'ল। আচলতে সিহঁত দুটাৰ মাজত খুব ভাল বুজাবুজি আছে। বিয়াখন ভাগিব পাৰে বুলি দৌৰাদৌৰিকৈ এই সিদ্ধান্তটো ল'লে বুজিছে। হ'লেও তাই পইচাকেইটা খোজাত কিন্তু অকণো সংকোচ কৰা নাই। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে চেভলন এণ্টিছেপ্টিক লিকুইড, চকি, অৰ নাথিং, এয়াৰটেল, ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, অমুল, দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ। এছে কমাল কে বাল কি সব কহে অ' মাই গড। মই এটা কথা বুজা নাই, ঘৰখনত ইমান অশান্তি হৈছে কিয়? আৰু মই ঘৰখনৰ ডাঙৰ ছোৱালীজনী হৈও একো এটা কৰিব পৰা নাই। দেখাইছে নেকি? এই দৰৱসোপা মানে খাইছোঁহে খাইছোঁ, গাটো দেখোন ভালেই নালাগে। ৱাইন শ্বপৰ ঔষধ দিম নেকি? উফ, কেনেকৈ যে আছোঁ। ৰাম, ঘৰখনৰ এনেকুৱা এটা পৰিস্থিতিত তুমি এইবোৰ কথা ক'বলৈ লাজ পোৱা নাইনে? সেইকাৰণেতো মনলৈ আহিছে, ইমানবোৰ টেনচন লৈ মোৰটো ফাটি যাওঁ ফাটি যাওঁ যেন কৰে। অ' হ'ব দিয়া, সেইবোৰ ফাল্টু কথা কৈ নাথাকিবা, দেউতাই যদি শুনে আৰু বিখালী কৰি পেলাব। ঐ, একেবাৰে জেলৰ ভিতৰত থকা যেন লাগিছে, বুজিছ? তুমি আচলতে পলৰিয়া, সমস্যাবোৰ দেখিলেই বেক মাৰিব খোজা। এ নহয় অ', তহঁতৰ সমস্যাবোৰ মই নিজৰ সমস্যা বুলিয়ে ভাবোঁ। মই তহঁতৰ সুখবোৰকে নিজৰ সুখ বুলি লৈ এইটো জীয়াই আছোঁ। জান, সিহঁত দুটাৰ পৰীক্ষাৰ ৰিজাল্টৰ খবৰ পোৱা পাছত মই কেইটা পাৰ্টি দি কিমান টকা খৰচ কৰি দিছিলোঁ। মালৰ পাৰ্টি দিছিলা, সেইকাৰণেতো আজি ঘৰখন নিচা লাগি লেংখাই পৰি আছে। এতিয়া তই গোটেইবোৰ দুখ মোৰ গাতে জাপি দিব খুজিছ ন? দুখ জাপি দিয়া নাই অ'। সঁচাকৈ আমাৰ ভাগ্য বোলা বস্তুটো কিবা লেংখাই পৰি থকা যেনেই লাগিছে। এটা হাফ খায়ো ষ্টেণ্ড দি থাকোঁ, তথাপি দাদা বা তহঁতৰ ঘৰখনৰ কথা বেয়াকৈ চিন্তা কৰিব নোৱাৰোঁ। কিন্তু বিনা নিচাত ইহঁত দুটা কেনেকৈ ইমান মাতাল হৈ পৰিলে বিশ্বাস কৰ, সেইটোহে মই বুজি পোৱা নাই। সেইটো লোভৰ নিচা, ধনী হোৱাৰ নিচা। চাচোন, দেউতাৰ আদৰ্শৰ নিচাটোৱেও সিহঁত দুটাক ষ্টেণ্ড কৰি ধৰি ৰাখিব নোৱাৰিলে। এইটো কথা মই বুজি নাপাওঁ যে কিয় ঘপককৈ গুচি গ'ল।
মই অথনিৰ পৰা সেইটো কথাকে বুজিবলৈ বাৰে বাৰে চেষ্টা কৰি আছো। হেৰি নহয়, তাই বাৰু আপোনাৰ খৰচ পাতিৰ কথা ভাবিয়ে এই সিদ্ধান্তটো ল'লে নেকি? হ'বই নৰাখে। কিন্তু এটা কথা, এই ককায়েকটো ওলাই যোৱাৰ পিছত সেই ঘটনাটোৱে তাইক কিন্তু ভয় খুৱাই আছে। কিজানিবা ইয়াৰ বাবে তাইৰ বিয়াখনে ভাগে। এই ৰাজখোৱা বোলাটোৱেতো বিয়াখন ভাঙিবলৈ চেষ্টা কৰি আছিল। তাই কিজানি পৰিকল্পনাটো গম পাইছে, বুজিছে? যি ঘৰ মানুহে তাইক বেয়া পাব, সেইখন ঘৰত তাই বোৱাৰী হৈ সুখত থাকিব পাৰিবনে? নাজানো আৰু, ভগৱানে কি পৰীক্ষা লৈছে আমাৰ। মুঠতে সিহঁতে যি ডিচিশ্যনে নলওক, যি কাৰণে নলওক, অন্ততঃ তাই এবাৰতো আমাক ক'ব লাগিছিল, লাগিছিল নে নাই? হেৰি, প্ৰকাশে বা কথাটো কেনেভাৱে লৈছে? এতিয়া গোটেইখিনি তাৰ ওপৰতে নিৰ্ভৰ কৰিছে। আৰু এই ৰাজখোৱা মোৰ আৰু তাইৰ কথা সিহঁতৰ ঘৰতো বেয়াকৈ ক'বই। হ'ব পাৰে, কিন্তু এটা কথা, তাই প্ৰকাশৰ পৰা সাহস নাপালে ইমান ডাঙৰ সিদ্ধান্ত এটা অকলে ল'ব নোৱাৰে। আচলতে সিহঁত দুটাৰ মাজত খুব ভাল বুজাবুজি আছে, বিয়াখন ভাগিব পাৰে বুলি দৌৰাদৌৰিকৈ এই সিদ্ধান্তটো ল'লে, বুজিছে? হ'লেও তাই পইচাকেইটা খোজাত কিন্তু অকণো সংকোচ কৰা নাই। ৰ'বচোন, পদকৈ তেনেকৈ নক'ব। তাই প্ৰথমে মোক কথাটো কওঁতেও মোৰ খং উঠিছিল, কিন্তু তাইৰোতো কথা এটা আছে, নতুনকৈ ঘৰ এখনলৈ যাব। একেবাৰে সুদাহাতে তাই কেনেকৈ যায় কওক। হ'ব দিয়া, বুজিলোঁ। কিন্তু এটা কথা ময়ো কৈ থওঁ, তোমাৰ ডাঙৰ জীয়াৰাহে কিন্তু শেষ বয়সত আমাৰ সম্বল হ'ব দেই। এৰা, কথাটো ময়ো ভাবোঁ মাজে মাজে, পঢ়া শুনাই মূৰত নধৰা কাৰণে চাগে তাই আমাৰ শেষ আশা বুজিছে। দিয়া, তাইৰ কাৰণেও কিবা অলপ কৰিব পৰা হ'লে ভাল আছিল। কিয় তেনেকৈ কৈছে? আমাৰ আৰু সময় শেষ হৈ গৈছেনে? হেৰা, আজিকালি মোৰ কেনেকুৱা লাগে জানা, যেন প্ৰতিটো দিনেই মোৰ শেষ দিন। কিয় তেনেকৈ কৈছে বাৰু আপুনি? মই জানো নহয়, আজিকালি আপোনাৰ এই টেনশ্যনবোৰৰ কাৰণে অনবৰতে জুপুকা মাৰি বহি থকাৰ অভ্যাস এটা হৈছে। হ'ব, এতিয়া এইবোৰ কথা বাদ দিয়ক, বলো শুবগৈ। তুমি মোক বেয়া পাইছা? বেয়া নাই পোৱা, কিয় পাম? তেন্তে মানে পৰিৱেশটো অত্যন্ত বেয়া হৈ পৰিল। পৰিৱেশটো মানুহে সৃষ্টি কৰে। সৃষ্টি কৰা পৰিৱেশটোৱে কিন্তু কেতিয়াবা মনত প্ৰভাৱ পেলায়। গতিকে পৰিৱেশটো সলোৱাৰ দায়িত্ব মনৰ গৰাকীৰ, হয়নে? মই জানো, চেষ্টা নকৰাকৈ আছো, কোৱাচোন। প্লিজ, এইবোৰ সাহিত্য লগোৱা দাৰ্শনিক কথাবোৰ বাদ দিয়া নাই। আজি এই মুহূৰ্তত সকলোবোৰ পাহৰি যোৱা, মাত্ৰ মনত ৰখা মোক। তোমাৰ আৰু মোৰ বাহিৰে কোনোৱে নাই। মোৰ মনটো আজি খুব বেয়া হৈ আছে। মোক চিৰজীৱনৰ কাৰণে কাষত পায়ো তোমাৰ অকণো ভাল লগা নাই। কিয় নালাগিব? কিন্তু এই কিন্তুটো তোমাৰ
মনৰ পৰা কেতিয়াবা আঁতৰ হ'বনে? আজি প্ৰথম দিনাই তুমি ইয়ালৈ আহি এনেকুৱা এটা পৰিৱেশ, এই পৰিৱেশটো জানো মই কৰিছোঁ। তোমাৰ মা আৰু মামাই মোক বেয়াকৈ কৈছিল, যি কাৰণতে নহওক কিয়। আৰু তুমি অনবৰতে মোক কিয় দুখ দি থাকা? মোৰ কথাখিনি প্ৰথমতে তুমি শুনিতো লোৱা, অন্তত সম্পূৰ্ণ কৰিবলৈ দিয়া। মই জানো তুমি কি ভাবা। তুমি মোৰ লগত থাকিও মোক লৈ সন্তুষ্ট হ'ব নোখোজা। প্লিজ প্ৰীতি, সেনেকৈ নক'বা। মই আচলতে ক'ব খুজিছোঁ, আজি প্ৰথম দিনাই তুমি ইয়ালৈ আহি এনেকুৱা এটা পৰিৱেশ, এনেকুৱা এটা ছিটুৱেশ্যন সন্মুখীন হ'ব লগাৰ বাবে মোৰ মনটো খুব বেয়া লাগিছে। মই তোমাক মোৰ গোটেই ঘৰখনে ভাল পোৱাটো বিচাৰোঁ, আন্তৰিকতাৰে গ্ৰহণ কৰাটো বিচাৰোঁ। কাৰণ মই তোমাক ভাল পাওঁ। সদায় মোক ভাল পাই থাকিম বুলি কোৱা, কেতিয়াও মোক এৰি থৈ নাযাওঁ বুলি কোৱা। মইনো তোমাক কোনদিনা আঁতৰ কৰি পঠাইছোঁ? মনত ৰাখিবা, আজিৰ পৰা তুমি আৰু মই পতি পত্নী। আই লাভ ইউ প্ৰকাশ। আই লাভ ইউ টু। দুদিনমান ধৰি ৰেখা আৰু প্ৰীতিক দেখা নাই, ক'ৰবালৈ গৈছে নেকি? এনেই অৱশ্যে ৰেখাই দিনটোত আমাৰ ঘৰলৈ পাক এটা মাৰেই। নাই নাই, আছে। কালি মই ৰাতি হঠাতে সাৰ পাই কি দেখিলোঁ জানো? খিৰিকীখন খুলি মানুহজনে এন্ধাৰে মন্ধাৰে ৰুমটোত ইফালৰ পৰা সিফালে ঘূৰা ফুৰা কৰি আছে। মিছেছ বৰুৱা? দাদা, মই মনেই কৰা নাছিলোঁ। আপুনি মানে আপোনাৰ গাটো ঠিকে আছেতো? আছে। ই আকাশে ফোন চোন কৰি আছেনে? কৰি আছে, সি ভালেই আছে। তাৰ লগৰ ল'ৰাটো তাতে আছে। হওক দিয়ক, মই আকৌ কিবা খবৰ লওঁকে লোৱাই হ'ল। আচলতে সি ঘৰত থাকোঁতে মই সদায় তাক গালিয়ে পাৰি আছিলোঁ, কিন্তু এতিয়া দেখোন সি ঘৰত নাথাকোঁতে ঘৰখন কিবা উদং উদং লগা হ'ল। সময়ে দিয়কচোন, এনেই সি গহীন যদিও গান চান গাই ঘৰখন ভৰাই ৰাখে নহয়, সি নাথাকিলে উদং উদং লাগিবই। হেৰি নহয়, দুদিনমান ধৰি ৰেখা আৰু প্ৰীতিক দেখা নাই, ক'ৰবালৈ গৈছে নেকি? এনেই অৱশ্যে ৰেখাই দিনটোত আমাৰ ঘৰলৈ পাক এটা মাৰেই। নাই নাই, আছে, ঘৰতে আছে। মানে এই প্ৰীতিহে লগৰ এজনী ঘৰলৈ গৈছে। হেৰি দাদা, আপুনি অকণমান বহক, মই চাহ কৰি আনো। নাই নালাগে নালাগে, মই আহোঁ। ঠিক আছে দাদা। মানুহগৰাকীয়ে কিবা কথা পাতিবলৈ সংকোচ কৰা যেন লাগিল দেখোন। মা, দেউতাৰে মুখ ধুলেনে? এবাৰ গৈ চালোগৈ দেখোন, সোধাই নাই। মানুহজনৰ বৰ কষ্ট হৈছে অ, কালি ৰাতিটো হোৱা নাই। গা চা বেয়া আছিল নেকি? চিন্তাহে, কালি মই ৰাতি হঠাতে সাৰ পাই কি দেখিলোঁ জানো? খিৰিকীখন খুলি মানুহজনে এন্ধাৰে মন্ধাৰে ৰুমটোত ইফালৰ পৰা সিফালে ঘূৰা ফুৰা কৰি আছে। তুমি দেউতাক অলপ বুজাবাচোন, আৰু সিহঁতৰ কথা কৈ তুমি দেউতাৰ আগত পেন পেনাই নাথাকিবা আকৌ। নমস্কাৰ, মই ৰশ্মি, এইখন ঘৰৰ হ'বলগীয়া বোৱাৰী, ৰাইট? দেৱানন্দ কাকতিৰ একমাত্ৰ ছোৱালী। কাইলৈ আমাৰ বিয়া, কোৰ্ট মেৰেজ হ'ব, তাৰপিছত হোটেল ড্ৰিমলেণ্ডত এটা গ্ৰেণ্ড পাৰ্টি এৰেঞ্জ কৰা হৈছে। এখন কাৰ্ড, ঘৰৰ সকলো আহিলে ভাল লাগিব। বাই। মই
আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়ালে চেভলন এণ্টিছেপ্টিক লিকুইড চকী অৰ নাথিং এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ এছে কমাল কে বাল কি সব কহে অ মাই গড